আজি পবিত্ৰ মেডাম মেফি ৰাজ্যজুৰি পুলিন পুথক স্মৰণ তাই আহোমৰ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে পৰম্পৰা ৰক্ষা আহোমসকলৰ আজি পবিত্ৰ মেডাম মেফি প্ৰতি বছৰে 31 জানুৱাৰী দিনটোত পালন কৰা হয় মেডাম মেফি তাই আহোম জনগোষ্ঠীৰ লোকসকলে সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতি পৰম্পৰা অনুযায়ী পালন কৰা এই উৎসৱত পূৰ্বপুৰুষক স্মৰণ কৰে ধৰ্মীয় সামাজিক এই উৎসৱৰ জৰিয়তে আহোমসকলে পিতৃপুৰুষ তথা উপৰিপুৰুষৰ সৈতে অশাৰীৰিক যোগসূত্ৰ স্থাপন কৰাৰ লগতে দেশ আৰু জাতিৰ মংগল কামনা কৰে উপৰিপুৰুষসকলৰ পূজা তাই আহোমসকলৰ এক পৰম্পৰা মেডাম মেফিৰ অৰ্থ হ'ল মে মানে তৰ্পণ দাম মানে মৃতক আৰু ফি মানে হ'ল মৃতকৰ দেও অন্যান্য পৰম্পৰাৰ দৰে মেডাম মেফি পালনৰ বাবেও নীতি নিয়ম আছে যাক তাই আহোম ভাষাত খয়েকলাই বুলি জনা যায় মেডাম মেফি উপলক্ষে ৰাজ্যৰ আহোম লোকসকলৰ মাজত পৰিলক্ষিত হৈছে পাৰ ভঙা উৎসাহ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখা গৈছে মেডাম মেফিৰ বৰ্ণাঢ্য আয়োজন অসম চৰকাৰৰ উদ্যোগত চৰাইদেউত কেন্দ্ৰীয়ভাৱে উদযাপন মেডাম মেফি লাকুৱাৰ আমলখি দেওশালত দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা মেডাম মেফিৰ আজি অন্তিমটো দিন মহানগৰীৰ চুকাফা নগৰৰ নদপামত পালন কৰা হয় মেডাম মেফি ধেমাজিৰ কছাৰী মৈদানতো আয়োজন মেডাম মেফিৰ সমান্তৰালভাৱে কামপুৰ নাজিৰা চতিয়া যোৰহাটকে আদি কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত তিনিজোৰা কাৰ্যসূচীৰে পালন কৰা হয় মেডাম মেফি আজি সমগ্ৰ অসম জানে যে আজি 31 জানুৱাৰী 16 মাঘ আজিৰ দিনটোত আমাৰ টাই আহোমসকলৰ মেডাম মেফি অনুষ্ঠান আয়োজন কৰা হয় আৰু আপোনালোকে সকলোৱে জানে যে মেডাম মেফি অনুষ্ঠানটো আমি আমাৰ উপৰিপুৰুষক লৈ তেওঁলোকৰ সদগতি তেওঁলোকৰ যাতে য'তেই আমাৰ ফুৰাটাৰ ওচৰত আমি প্ৰাৰ্থনা জনাওঁ যে তেওঁলোক য'তেই আছে আমাৰ ওপৰত সদায় তেওঁলোকৰ আশীৰ্বাদ আমাৰ ওচৰত থাকে যেন আৰু লগতে ইয়াতে সমগ্ৰ অসমত যি মহামাৰী বা পৰা আদি কৰি যি বিপদ অসুবিধা সমগ্ৰ অসমবাসীৰ মাজত সেই বস্তু আঁতৰ হ'ব লাগে সেই উদ্দেশ্যে আজি আমি কমলেশ্বৰ সিংহ তোৰণ যোৰহাট জিলাত টাই আহোম যুৱপৰিষদ অসম যোৰহাট জিলা সমিতিয়ে যোৰহাটবাসী ৰাইজৰ সহযোগত মেডাম মেফি অনুষ্ঠান আজি আয়োজন কৰা হৈছে একাদশ বাৰ্ষিক মেডাম মেফি উদযাপন কৰিছোঁ আজি আমাৰ বৰদলনিৰ বৃদ্ধ পেঞ্চনাৰ ভৱনত আমাৰ যিখিনি কাৰ্যসূচী ইতিমধ্যে কাৰ্যসূচী আমাৰ প্ৰথমে নিকাকৰণ দ্বিতীয়তে আপোনাৰ পতাকা উত্তোলন আৰু মৈদাম তৰ্পণ ইতিমধ্যে সম্পন্ন হৈছে আমি আমাৰ দিনজোৰা যি কাৰ্যসূচী এই কাৰ্যসূচীত আমি বহুকেইজন বিশিষ্ট ব্যক্তিক আজি নিমন্ত্ৰণ জনাইছোঁ তেখেতলোকো আহি ইতিমধ্যে উপস্থিত হৈছে আমি সকলোৱে আমি একতাৰে আজি মেডাম মেফি পবিত্ৰ আমাৰ যি মেডাম মেফি এই মেডাম মেফি উদযাপন কৰিম আমাৰ বিভিন্ন কাৰ্যসূচী লোৱা হৈছে বিভিন্ন কাৰ্যসূচী তাৰ মাজত আপোনালোকে তিনিটা কাৰ্যসূচী ইতিমধ্যে দেখিলে যে চাফাৰীটো কৰা দেখিলে আৰু পতাকা উত্তোলন দেখিলে মৈদাম তৰ্পণ কৰা দেখিলে ইয়াৰ পাছতে আমাৰ পূজা আছে আপোনালোকে জানেই যে উপৰিপুৰুষক লৈ আমি যিটো পূজা পাতল কৰোঁ ধৰ্মীয় যিটো আহোমৰ যিটো পৰম্পৰা থাকে সেইবাবে আমি ইয়াতে পূজা পাতল কৰিম ইয়াৰ পূজা পাতল কৰা সমান্তৰালভাৱে আমি কিছু প্ৰতিযোগিতা ৰাখিছোঁ ইয়াতে আমাৰ আহোমৰ সাজপাৰ প্ৰতিযোগিতা আহোমৰ সাজপাৰটো অকল আহোমখিনিয়ে যে দিব লাগিব তেনেকুৱা ধৰণৰ কথা নহয় বিভিন্ন জাতীয় জনগোষ্ঠীয়ে যেনেকৈ চালু চুকাফৰ নীতি আদৰ্শ আছিলে এই নীতি আদৰ্শ মৰ্মে আমি জাতীয় সাজপাৰখিনিও আমি তেনেধৰণে পৰিধান কৰিম বিভিন্ন জনগোষ্ঠীয়ে ইয়াতে অংশগ্ৰহণ কৰিব খালি আমাৰ নিজৰ আহোমৰ সাজপাৰ আৰু তাৰ সমান্তৰালভাৱে আমাৰ চিত্ৰাংকন প্ৰতিযোগিতা আছে ৰছী টনা প্ৰতিযোগিতা আছে মিউজিক চেয়াৰ আছে এনেধৰণে আমি তিনিযোৰ কাৰ্যসূচী লৈছোঁ ব্যুৰ' ৰিপৰ্ট মাই নিউজ এনি